নমস্কাৰ প্ৰিয় বিদ্যাৰ্থীসকল মই তুষাৰ ৰানভীৰ ইউটিউব চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আন এটা নতুন কুৱেশ্যন লৈ আহিছোঁ কুৱেশ্যনটো হৈছে যে এ আৰু বিৰ গড় আয়ুস 30 বছৰ আৰু বি আৰু চিৰ 26 বছৰ এতিয়া এ আৰু চিৰ বয়সৰ পাৰ্থক্য কিমান উলিয়াব লাগে ঠিক আছে এইটো কুৱেশ্যন আহিছিল আসাম পুলিচ 2019 ইংলিছত আমি পঢ়ি দিছোঁ যে দি এভাৰেজ এজ অফ এ এণ্ড বি ইজ 30 ইয়াৰ্ছ and that of B and C is 26 years. The difference of the age of A and C অর্থাৎ A minus C আমাক উলিয়াব দিছে ঠিক আছে তো কেনেকৈ উলিয়াম চোৱা এতিয়া প্ৰথমতে অলপমান কৈ দিছোঁ যিসকলে আগতে মোৰ ভিডিঅ' চাইছা সিহঁতে জানে যে মই কনচেপ্টটো বঢ়িয়াকৈ বুজাই দিওঁ তাৰপিছতে এনচাৰটো কৰোঁ এতিয়া গড় মানে কি প্ৰথমতে এইটো চোৱা এভাৰেজ বুলি যেতিয়া আমি কওঁ এভাৰেজৰ মিনিংটো কি আচলতে ধৰি লোৱা আমাক কেইটামান নাম্বাৰ দিয়া আছে 1 2 3 যিকোনো নাম্বাৰ হ'ব পাৰে এই নাম্বাৰকেইটা যদি আমাক গড় উলিয়াব দিয়ে আমি কি কৰিম যে 1 + 2 + 3 কৰিম আৰু কেইটা নাম্বাৰ দিয়ে আমি সেই নাম্বাৰেৰে আমি ডিভাইড কৰি দিম ইয়াত দিয়া আছে কেইটা 1 2 3 তিনিটা নাম্বাৰ দিয়া আছে গতিকে 3 দি আমি ডিভাইড কৰি দিম ইয়াৰ যিটো এনচাৰ ওলাব সেইটো হৈছে আমাৰ কি গড় বা এভাৰেজ এতিয়া ধৰা আৰু অলপ ভালকৈ বুজাও ধৰি লোৱা বিৰাট কোহলিয়ে এখন ইনিংছত খেলিছে 50 ৰানছ নেক্সট ইনিংত 100 নেক্সট ইনিংত 40 এতিয়া যদি কয় যে তেওঁৰ এভাৰেজ কিমান কেনেকৈ উলিয়াম 50 + 100 + 40 কৰিম আৰু এইকেইটাক আমি কিহেৰে ডিভাইড কৰিম কিমানটা আমি পৰ্যবেক্ষণ লৈছোঁ অৰ্থাৎ কিমানটা ইনিংছ আমি অবজাৰ্ভ কৰিছোঁ এটা দুটা তিনিটা ইনিং অৰ্থাৎ 3 দি আমি ডিভাইড কৰি দিম তো এইটো হৈছে আমাৰ গড় ঠিক আছে গড় নিশ্চয় বুজি পাইছা যে গড় কি বস্তু এতিয়া চোৱা কুৱেশ্যনটো ভালকৈ চোৱা কুৱেশ্যনটোত কৈছে যে এ আৰু বিৰ গড় আয়ুস 30 বছৰ এতিয়া এ আৰু বি দুজন মানুহ ঠিক আছে এতিয়া দুজন মানুহ মানে কি এৰ বয়স আৰু বিৰ বয়স যোগ কৰিছে আৰু দুজন আছে গতিকে 2 দি হৰণ কৰিছে আৰু 2 দি হৰণ কৰাত কি পাইছে 30 বছৰ পাইছে অৰ্থাৎ ইহঁত দুজনৰ গড় আয়ুস মানে এভাৰেজ এজ কিমান হৈছে 30 ইয়াৰ্ছ তো 30 আৰু দিয়া আছে যে বি আৰু চিৰ গড় বয়স 26 ইফালে বি + C / 2 = কিমান 26 এতিয়া আমি ইকুৱেশ্যন বনাই লওঁ চোৱা a + b = কিমান হ'ব 30 × 2 কাৰণ এই 2টো ইফালে গ'লে মাল্টিপ্লাই হৈ যাব ঠিক তেনেকৈ b + c = কিমান হ'ব 26 × 2 ঠিক আছে এতিয়া চোৱা a + b = আমি পাই আছোঁ 60 ইফালে b + c = আমি পাই আছোঁ 52 বুজি পাইছে নিশ্চয় এতিয়া কি কৰিম চোৱা বিশেষ একো নকৰোঁ আমাক কি কৈছে প্ৰথমতে এইটো চোৱা আমাক কৈছে এ আৰু চিৰ বয়সৰ পাৰ্থক্য কিমান এইটো সুধিছে তো এইটো এনচাৰ দিব লাগিব হয়নে নহয় তো এ আৰু চিৰ বয়সৰ পাৰ্থক্যটো আমি উলিয়াম এতিয়া চাবা কেনেকৈ উলিয়াম ইয়াৰ পৰা চোৱা ইয়াত যদি আমি এনেকৈ লিখোঁ বা এনেকৈ নিলিখোঁ এটা কাম কৰোঁ আমি ইকুৱেশ্যন বনাই দিওঁ এইটো 1 নম্বৰ ইকুৱেশ্যন বনাওঁ এইটোক 2 নম্বৰ ইকুৱেশ্যন বনাওঁ এতিয়া 1ৰ পৰা 2 মাইনাছ কৰি দিওঁ চোৱা কি পাম a + b - b - c কাৰণ এই প্লাছবিলাক মাইনাছ হৈ যাব মাইনাছ কৰি দিয়াৰ লগে লগে আৰু 60 মাইনাছ হৈ যাব 52 এতিয়া চোৱা +b - b কেঞ্চেল হৈ যাব থাকি যাব কি a - c আৰু আমাক উলিয়াব কি দিছিল a আৰু cৰ বয়সৰ পাৰ্থক্য অৰ্থাৎ a - c আমাক উলিয়াব দিছিল এতিয়া 60 - 52 কিমান হ'ব 8 কিমান হ'ব 8 এতিয়া চোৱা অপশ্যনত 8 আছে নেকি আছে অপশ্যন নম্বৰ ডি গতিকে আশা কৰোঁ ভিডিঅ'টো চাই বুজি পাইছা এই কনচেপ্টটো ক্লিয়াৰ হৈছে এনে কুৱেশ্যন আকৌ আহিব বেলেগ এক্সামত ঠিক আছে গতিকে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে এই কুৱেশ্যনবিলাক ভালকৈ প্ৰিপেয়াৰ কৰিবা মই ডেইলি মেথমেটিক্সৰ কুৱেশ্যন আপলোড কৰোঁ গতিকে এই চেনেলটোত ডেইলি মেথমেটিক্সৰ কুৱেশ্যন চাব পাবা গতিকে যিসকলে বিচৰা যে অলপ মেথমেটিক্সত ইণ্টাৰেষ্টটো বনাব বিচৰা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা কাৰণ এই চেনেলটোত ডেইলি এই ৰিলেটেড আৰু ইম্পৰ্টেণ্ট ভিডিঅ' ইম্পৰ্টেণ্ট কুৱেশ্যন ডেইলি পাবা ঠিক আছে তো যদি চাই ভাল পাইছা কমেণ্ট এটা নিশ্চয় কৰিবা আৰু লাইক কৰিব নাপাহৰিবা ধন্যবাদ